মানে ৰাতি 10টামান বজাত মাইকীজনী তাৰমানে ইয়াতে মানে কোনোবাই এৰি থৈ গৈছে। যোৱাৰ পিছত মানে ফাৰ্ষ্ট কথা হ'ল তেহেঁতে একো ক'ব নাজানে, বোবা তেখেত। তাৰপিছত মানে আমাৰ সকলোৱে আমি আলোচনা কৰি কেনে তেহেঁতক অলপ সহায় কৰিলোঁ, আনি কেনে ইয়াত ভাত চাত খোৱালোঁ। খুৱাই কেনে সিহঁতে একাৰে ইংগিতে কিবা কিবি কৈছে, আমি ভালদৰে বুজি পোৱা নাই, কিন্তু এনেকুৱা লাগিছে যেন মানে তেহেঁতৰ ঘৰৰ মানুহে কোনোবা ইয়াত ইয়াত এৰি থৈ গৈছে। পুলিচক খবৰ দিছে? পুলিচক, অঁ পুলিচক খবৰ দিলোঁ, তাৰপিছত পুলিচ আহিল, পুলিচে লৈ গ'ল। সেই আইতাগৰাকী মানে মই বাহিৰৰ পৰা আহি আছিলোঁ, তেওঁ মানে দোকান এখনক বহি থকা দেখা পালোঁ। তো তেওঁক সুধিলোঁ মানে ক'ৰ পৰা আহিছে, কিন্তু তেওঁ মুখেৰে একো ক'ব নোৱাৰে। তো ইংগিত দেখাই পেলাই ক'লে আৰু যে কোনোবা এনেকুৱা বাচ্চা দেখালে তো জোঁৱাইকে বোলে মানে তেওঁক এৰি থৈ পেলাই গুচি গ'ল। তেতিয়া আমি তেওঁক মানে ঘৰলৈ আনি পেলাই আৰু ভোক লাগিছে বুলি ক'লে তেওঁ মানে ইংগিতেৰে। তেতিয়া আমি খোৱালোঁ আৰু তেওঁক, তাৰপিছত প্ৰশাসন আহিলে, তাৰপিছত তেওঁক লৈ গ'ল আৰু। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।